হ্যালো ফ্রেন্ডস, ওয়েলকাম টু উইডু স্মার্ট আসাম। আজি আমি আসাম সেক্রেটারিয়েটৰ মেথছৰ ছেকশ্যনটোৰ বিষয়ে আলোচনা কৰিম। ছেকশ্যনটোলৈ যোৱাৰ আগতে মই তোমালোকক ৰিকুৱেষ্ট কৰিছোঁ, যোনবিলাক যোনে নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি লোৱা আৰু প্লিজ ভিডিঅ'টো লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা। এতিয়া আমি প্ৰশ্নলৈ আহিছোঁ। প্ৰথম প্ৰশ্নটো হৈছে, ভাৰ্গৱ এজ আফটাৰ 15 ইয়েৰ্ছ উইল বি 5 টাইমছ হিজ এজ 5 ইয়েৰ্ছ বেক, ফাইণ্ড আউট দি প্ৰেজেণ্ট এজ অফ ভাৰ্গৱ। এই অপশ্যন দিছে এ 10 ইয়েৰ্ছ, বি 11 ইয়েৰ্ছ, চি 12 ইয়েৰ্ছ, ডি 13 ইয়েৰ্ছ। এইবিলাক প্ৰশ্ন নৰ্মেলি ইজি থাকে, ইয়াত প্ৰশ্নটোতে আচলতে আনচাৰটো থাকে। ইয়াক কেনেকৈ ছল্ভ কৰিব লাগে আমি চাই লওঁ। ইয়াত দিছে ভাৰ্গৱ এ আফটাৰ আফটাৰ ভাৰ্গৱ এজ আফটাৰ 15 ইয়েৰ্ছ। যদি আমি ভাৰ্গৱৰ প্ৰেজেণ্ট এজটো যদি ধৰি লওঁ এক্স বুলি, তেতিয়া কি হ'ব, আফটাৰ 15 ইয়েৰ্ছ এজটো কিমান হ'ব, x+15, x+15 হ'ব। আৰু ইকুৱেলটো কিমান হ'ব, প্ৰশ্নটোৰ মতে 5 টাইমছ অফ হিজ এজ 5 ইয়েৰ্ছ বেক, সেইকাৰণে কি হ'ব, 5 টাইমছ অফ হিজ এজ 5 ইয়েৰ্ছ বেক মানে কি হ'ব, প্ৰেজেণ্ট এজৰ পৰা আমি -5 কৰি দিম, x-5। এতিয়া এই ইকুৱেশ্যনটো ছল্ভ কৰিলে আচলতে আনচাৰটো ওলাব। এতিয়া আমি ইকুৱেশ্যনটো ছল্ভ কৰোঁ, x+15 ইকুৱেল টু 5 × x, 5x হ'ব, -5, 5 গুণ কিমান হ'ব, 25 হ'ব। এতিয়া 5x-ৰ পৰা এই x-টো আমি ৰাইট হেণ্ড ছাইডলৈ লৈ যাম আৰু 25টো ইয়াৰ লগত যোগ কৰিম। ইয়াত কি হ'ব, 15+25 40 হ'ব, ইকুৱেল টু 5x-ৰ পৰা x গ'লে কিমান থাকিব, 4x। এতিয়া আমি কথা কথি কৰিলে কিমান পাম, 10, অৰ্থাৎ x=10, আনচাৰটো হ'ব 10 ইয়েৰ্ছ। নেক্সট প্ৰশ্ন আহিছোঁ, দি ৰেচিঅ' বিটুইন দি পেৰিমিটাৰ এণ্ড ব্ৰেথ অফ এ ৰেক্টেংগুল ইজ 5:1, ইফ দি এৰিয়া অফ দি ৰেক্টেংগুল ইজ 216 স্কুৱাৰ চেণ্টিমিটাৰ, হোৱাট ইজ দি লেংথ অফ দি ৰেক্টেংগুল। এই অপশ্যন আছে এ 16 চেণ্টিমিটাৰ, বি 18 চেণ্টিমিটাৰ, চি 14 চেণ্টিমিটাৰ, ডি 20 চেণ্টিমিটাৰ। এই প্ৰশ্নটো ছল্ভ কৰাৰ আগতে আমি ৰেক্টেংগুলৰ পেৰিমিটাৰ কেনেকৈ উলিয়াই আৰু ইয়াৰ এৰিয়া কেনেকৈ উলিয়াই জানিব লাগিব। ৰেক্টেংগুলৰ পেৰিমিটাৰ ওলোৱা ফৰ্মুলাটো হ'ল 2×L+B। আৰু প্ৰশ্নটোত দিয়া আছে পেৰিমিটাৰ এণ্ড দ্য ব্ৰেথ, দি ৰেচিঅ' অফ দি পেৰিমিটাৰ এণ্ড দি ব্ৰেথ, সেইকাৰণে হ'ব 2×L+B ডিভাইডেড বাই বি, ইকুৱেলটো কিমান দিছে, ৰেচিঅ'টো 5:1। এতিয়া যদি আমি এই ইকুৱেশ্যনটো ছল্ভ কৰোঁ, তেতিয়া হ'ব 2L+2B ইকুৱেল টু 5B। ইয়াত আমি যদি বি ভেলুটো ওলাই লওঁ, তেতিয়া কি হ'ব, 2L ইকুৱেল টু 3B, অৰ্থাৎ বি ইকুৱেল টু হ'ব 2/3, 2/3 এল। ইয়াত আকৌ কুৱেশ্যনটোত কি দিছে, এৰিয়া অফ দি ৰেক্টেংগুল ইজ 213 স্কুৱাৰ চেণ্টিমিটাৰ, তেতিয়াহ'লে কি হ'ব, এৰিয়া হয় এল পূৰণ বি
इक्वल टू 216। ইয়াত আমি যদি বিত যদি এই ভেলুটো পুট কৰোঁ তেতিয়া কি হ'ব, এল ইনটু 2/3 এল ইকুৱেল টু 216 ইকুৱেল টু কিমান হ'ব, এল স্কুৱাৰ ইকুৱেল টু 216 ইনটু 3 ডিভাইডেড বাই 2। দুইটাক কাটো আমি, 2 × 20, 2 × 8 = 16। এটা একটু মাল্টিপ্লাই করলে কি পাম, 3 × 8 = 24, 24 আৰু 3 × 8 = 3। এটা এল স্কোয়াৰ আছে, সেইটো কাৰণে আমি কি কৰিব লাগিব, ৰুট অভাৰ লৈ লাগিব। ইয়াৰ ৰুট অভাৰ হয় কিমান হয় এই তোমালোকে কৈ চাবা, নিজে গম পাবা, 18 ওলাব। ইয়াৰ আনচাৰটো কি হ'ব, 18 cm। নেক্সট দিছে, দ্য স্পীড অফ এ বোট ইজ ইন এ ষ্টিল ৱাটাৰ ইজ 22 কিলোমিটাৰ পাৰ আৱাৰ এণ্ড দি ৰেট অফ দি কাৰেণ্ট ইজ 4 কিলোমিটাৰ পাৰ আৱাৰ। দ্য ডিষ্টেঞ্চ ট্ৰেভেল ডাউন ষ্ট্ৰীম ইন 24 মিনিট ইজ, অপশ্যন এ দিছে 10.4 কিলোমিটাৰ, বি দিছে 10.2 কিলোমিটাৰ, সি দিছে 11.4 কিলোমিটাৰ, ডি দিছে 9.2 কিলোমিটাৰ। ইয়াত প্ৰশ্নটো কি দিছে, স্পীড অফ দ্য বোট কিমান দিছে, 22 কিলোমিটাৰ, 22। তাৰপৰা ৰেট অফ দি কাৰেণ্ট দিছে 4। ইয়াত দিছে ডিষ্টেঞ্চ ট্ৰেভেল ডাউন ষ্ট্ৰীম, ডাউন ষ্ট্ৰীম হোৱাৰ কাৰণে কি হ'ব, এইটো যোগ হৈ যাব। যদি আপষ্ট্ৰীম দিয়া হ'লে তেতিয়া কি হ'ল, হ'লে একদম -4 হ'ল হ'লে। এতিয়া আমি টোটেল কিমান পালোঁ, 26 কিলোমিটাৰ। তাৰ এতিয়া ইয়াৰ ডিষ্টেঞ্চটো 24 মিনিটত কিমান হ'ব ওলাবলৈ দিছে, এতিয়া কি হ'ব, ইনটু 24 কিন্তু স্পীডটো দিয়া আছে তোমাৰ কিলোমিটাৰ হাৱাৰত, সেইটো কাৰণে আমি কি কৰিম, ইয়াৰ মিনিটত লৈ যাব লাগিব। তাৰ হাৱাৰ মিনিটত নিবলৈ কি হ'ব, 60 মিনিটে 1 আৱাৰ, সেইকাৰণে তলত আমি কি পাতিম, 60। ইয়াত আমি 6ৰে কাটিলে কি হ'ব, 6 × 4 = 24, 6 × 2 = 60, এইটো কিমান হ'ব, 10ৰে যদি কাটো 2.6 হ'ব, 2.6 × 4, আনচাৰটো কিমান হ'ব, হ'ব এতিয়া 6 × 4 = 24, 24 × 4 = 2, 4 × 8 = 9, 10, 10, 104। কিন্তু ইয়াত পইণ্ট আছে 11 আগৰ পিছত 11 আগত, পইণ্ট আছে 11 আগত, তেতিয়া কি হ'ব, ইয়াত পইণ্ট আহিব, আনচাৰটো কিমান হ'ব, 10.4। ইয়াৰ আনচাৰটো কি হ'ব, আনচাৰ এ। নেক্সট আহিছোঁ, 7 spider make 7 web in 7 days, দেন হাউ মেনি ডেজ ইজ নিডেড ফৰ 1 spider to make 1 web। যদি ইয়াত প্ৰশ্নটো চোৱা, যদি 7 spider 7 web in 7 days বনায় তেতিয়া 1 spider কি কৰিব, 7 days লাগিব। এইটো ইমান টান নহয়, এইটো চিম্পলি লজিক লগালে চল্ভ কৰিব পাৰিবা, আনচাৰটো কি হ'ব, বি। নেক্সট 5 আহিছোঁ, ইয়াত দিয়া আছে 204 ÷ 12.75 = 16, দেন 2.04 ÷ 1.2.75 কিমান হ'ব, ইয়াতটো অলৰেডি 16 দিয়াই আছে, তেতিয়া আমি কি কৰিম, এইটো চাম 1.275টো বাদ দিয়া, এইটো 1.2 ধৰাচোন নৰ্মেলি, ইয়াৰ পৰা যদি তুমি 2 ডিভাইড কৰা, এনেও এবাৰটো যাবই, এবাৰ গ'লে কি হ'ব, 2 পৰা 1.2 মাইনাছ কৰি দিলে 0.8 হ'ব, 0.8টো এবাৰ নাযায় তেতিয়াতো কি হ'ব, পইণ্ট আহি যাব, তেতিয়া কি হ'ব, 6 যাব,
সেকেন্ড আনসার কি হব 1.6। আচ্ছা, নবম প্রশ্নটো, দি নাম্বার্স আর ইন দি রেশিও 2:3, ইফ দ্য এলসিএম ইজ 48, হোয়াট ইজ দি সাম অফ দি নাম্বার্স? অপশন দিছে এ 28, বি 40, সি 42, ডি 64। এটা ইয়াত রেশিও দিছে 2:3। এটা আমি ইয়াত নাম্বার দুটা কি ধরলাম, 2x আর 3x ধরলাম। এটা ইয়ার এলসিএম তো কিমান হবো 2x আর 3x, 6x। আর প্রশ্নটো মতে কি দিছে, এলসিএম তো কিমান হবো লাগিব, ইকুয়াল টু 48। তেতিয়াহলে x কিমান হবো, 6 × 8 = 48, এট কিমান হবো, 8 হবো, মানে x ইজ ইকুয়াল টু 8। এটা আমি সংখ্যা দুটা ওলাই লম ইয়ারপা, এক্স এটা 2 × 8 কিমান হবো, 16। আর ঠিক এনেদরে 3 × 8 কিমান হবো, এক্স ইকুয়াল টু 8 পালো নয়, 24। প্রশ্নটো কি দিছে, হোয়াট ইজ দি সাম অফ দি নাম্বার্স? এটা কি হবো লাগবে, আমি এটা সাম করব লাগবে, ইয়াত কি হবো 6 × 10 = 0, আর 2 × 1 = 3, আর 1 থাকি গেছিল কি হবো 4 = 40। এটা আনসারটা কি হবো, অপশন বি 40। নেক্সট দিছে, দি লেন্থ অফ দ্য ব্রিজ হুইচ এ ট্রেন 130 মিটার্স লং এন্ড ক্যান ট্রাভেলিং এট 45 কিলোমিটার পার আওয়ার ক্যান ক্রস ইন 30 সেকেন্ড ইস? অপশন এ দিছে 200 মিটার, বি দিছে 225 মিটার, সি দিছে 245 মিটার, ডি দিছে 250 মিটার। এইটো এনেকুৱা অংক থাকিলে ইয়াত এটা ফৰ্মুলা খাতে, সেই ফৰ্মুলাটো হৈছে ভি ইকুৱেল টু এছ বাই টি, ভি ভেলোচিটি, এছ ডিষ্টেঞ্চ, টি টাইম। ইয়াত ডিষ্টেঞ্চটো লেংথ অফ দি ব্ৰিজটো, ব্ৰিজৰ ডিষ্টেঞ্চটো ওলাব দিছে, সেইকাৰণে আমি লেংথ অফ দি ব্ৰিজ অফ ডিষ্টেঞ্চটো কিমান ধৰি ল'ম, এক্স ধৰি ল'ম। কি হ'ব, টোটেল লেংথটো কি হ'ব, লেংথ অফ দি ব্ৰিজ প্লাছ লেংথ অফ দি ট্ৰেইন। তাৰ আনচাৰটো হ'ব, ইয়াত কি হ'ব, 130 প্লাছ এক্স ডিভাইডেড বাই টাইম কি আছে 30 সেকেণ্ড, 30। তাৰপিছত দিছে কিমান, 45 কিলোমিটাৰ পাৰ আৱাৰ, 45 কিলোমিটাৰ পাৰ আৱাৰ দিছে, সেইটো কাৰণে আমি কি কৰিম, ইয়াক মিটাৰ ছেকেণ্ডলৈ লৈ যাম, কাৰণ ইয়াত মিটাৰত আছে, ইয়াত ছেকেণ্ডত আছে, সেইকাৰণে আমি মিটাৰ ছেকেণ্ড লৈ গ'লে কি কিহে পূৰণ কৰিব লাগিব, 5/18 পূৰণ কৰিব লাগিব। ইয়াত 5/18 পূৰণ কৰিব, পূৰণ কৰাৰ কাৰণ হ'ল আমি মিটাৰ ছেকেণ্ডলৈ ল'লে কি কৰিব লাগিব, ওপৰত কি হ'ব 1000 মিটাৰ হ'ব, 1 কিলোমিটাৰটো 1 ঘণ্টাত কিমান থাকে, 60 মিনিট, আৰু 1 মিনিটত কিমান থাকে, 60 ছেকেণ্ড, কি হ'ব তেতিয়া 3600 ছেকেণ্ড, আৰু ওপৰত 1000। ইয়াত 0 দুটা যাব, কি হ'ব 2 × 2 = 10, আৰু 2 × 36, 5/18টো ইয়াৰ পৰা আহিছে, কিন্তু আমি এইটো ডাইৰেক্ট মনত ৰখালে হয়, ডাইৰেক্ট ইয়াত পুট কৰি দিলে হ'ব। এতিয়া প্ৰথমতে 3 ইয়াত যায় নে চাই লওঁ, 3 যাব, 3 × 18, 3 × 15 = 45, এটা ভালকে আমি এৰেঞ্জ কৰি লওঁ ইকুৱেশ্যনটো, কি হ'ব 130 প্লাছ এক্স ইকুৱেল টু কি হ'ব 15 × 5 × 30,
ডিভাইড বাই কিমান হ'ব, 6, 6 ডাইৰেক্ট যাব, 6 × 5 = 30। এতিয়া আমি পূৰণ কৰিলে কিমান পাম, 5 × 5 = 25, 15 আৰু 25, 5 × 5 = 25, 5 × 10 কিমান, 12, 2 এ 12, আকৌ 25 হ'ব, 5, 7, 3, 375, টোটেল ডিষ্টেঞ্চ কিমান পালো, 375, ইয়াত কি আকৌ 130x, 132 মাইনাছ কৰিব লাগিব এক্সৰ পৰা, তেতিয়া আমি অৰিজিনেল আনচাৰটো পাম, কি হ'ব 375 মাইনাছ 130, আনচাৰটো কিমান পাম, তেতিয়াহ'লে মাইনাছ কৰি দিলে 225। নেক্সট আছে এ বি চি কেন ডু এ পিচ অফ ৱৰ্ক ইন 20 ডেইজ, 30 ডেইজ, 60 ডেইজ ৰেচপেক্টিভলি, ইন হাউ মেনি ডেইজ কেন এ ডু ৱৰ্ক ইফ হি ইজ এচিষ্টেড বাই বি এণ্ড চি অন এভৰি থাৰ্ড ডে'। এতিয়া আমি প্ৰথমতে ওলাই লওঁ কোনে কিমান কৰে, এ কিমান কৰে বুলি দিছে, এ কৰে 20 দিনত, বি এ কিমান কৰে, বিয়ে করে 30 দিনত, সিয়ে কিমান করে, সিয়ে করে 60 দিনত। তেতিয়া আমি টোটেল ওয়ার্কটো ওলাব লাগিব, মানে মোট কাম কিমান করে তাহাতে ইন্ডিভিজুয়ালি, তেতিয়াহলে আমি ইয়ার লখাগু লৈ ল'লে কি হয়, টোটেল ওয়ার্কটো ওলাই লওঁ, ইয়ার লখাগু কিমান হ'ব, এলচিএম 60। এতিয়া এদিনত কিমান কৰে ৱৰ্কটো ওলাবলৈ হ'লে কি হ'ব, টোটেল ৱৰ্ক মানে 60 ইউনিট কাম কৰে, এতিয়া এ এদিনত কাম কৰিব কিমান, 60 ÷ 20 কিমান হ'ব, দুই ছয় কাটিলে কিমান হ'ব, 3 ইউনিট বুলি ধৰি লওঁ, আমি 3 ইউনিট কাম কৰিব এদিনত, তেনেকৈ 30ৰে যদি খাটিক কাটো কিমান হ'ব, 2 ইউনিট, মানে CA কিমান হ'ব, 60 ÷ 60 কিমান হ'ব, 1 ইউনিট। এইটা কাম কোনে কৰিব, এ কৰিব এদিনত, বি এ কৰিব আৰু চি এ কৰিব। এতিয়া কি কৈছে, ইন হাউ মেনি ডেইজ কেন এ ডু এ ৱৰ্ক ইফ হি ইজ এচিষ্টেড বাই বি এণ্ড চি অন এভৰি থাৰ্ড ডেইজ। এতিয়া কি হ'ব, প্ৰথমতে এ দুদিনৰ কাম কৰিব, দুদিনত কিমান কৰিব, 3 ইউনিটকৈ কিমান কৰিব, দুদিনত 6 ইউনিট কৰিব, এইটো কি কৰিব, এ কাম কৰিব দুদিনত, ঠিক আছে, প্লাছ 3 দিনৰ দিনা কি হ'ব, বি আৰু চিও আহি যাব, বি এ কিমান কৰে, 2 ইউনিট আৰু চি এ কিমান কৰে, 1 ইউনিট, এতিয়া কিমান হ'ব, 2 + 1 প্লাছ, আকৌ এও তেতিয়া কাম কৰি থাকিব নহয়, এও তেতিয়া দিব 3, টোটেল আমি কিমান পালোঁ, 6 আৰু 6, টোটেল 12 ইউনিট কাম কৰিব, 12 ইউনিট, 12 ইউনিট কেনেকৈ কৰিব, দুদিন আৰু এইটো 3 নম্বৰ দিনা 3 দিন। এতিয়া আমি কি কৰিম, আৰু এইটো এদিন, মান টোটেল 3 দিন, 12 দিনতে এতিয়া কি হ'ব, টোটেল ৱৰ্ক কিমান আছিলে, 60, 60 ÷ কি কৰিম, 12,
কি হব, আছে যাব 5 গুণ 60, তাহলে কিমান হলো 5, তাহলে 5 টু কি হব 12, কি হয়েছে 3 মিনিট কইছে, এখানে আমি পূরণ করে দিন। কি হবো টোটাল 5 গুণ 15, মানে টোটাল কিমান কৰিব 15 দিনত কামটো কৰিব। পোন্ধৰ দি আনচাৰ কিমান হ'ব 2। নেক্সট ফাইন আউট দি অড নাম্বাৰ্ছ অফ দি ছিৰিজ 396, 462, 572, 427, 671, 264। অপশ্যন কেইটা 396, বি 427, চি 671, ডি 264। এইবোৰ যদি আমি ছিৰিজটো ভালকৈ লক্ষ্য কৰোঁ তেতিয়া দেখিম কি 3 আৰু যদি 6 যোগ কৰা কিমান হ'ব 9, এই 9টো কি হৈছে মাজত পাতিছে। 4 লগত যদি আমি 2 যোগ কৰোঁ কিমান হ'ব 6, 6টো কি হৈছে মাজত পাতি দিছে। 5ৰ লগত যদি 2 যোগ কৰোঁ কিমান হ'ব 7, তেন্তে ইয়াত যদি তেনেকৈ যোগ কৰোঁ কি হ'ব, এইটো হোৱা নাই, ইয়াত 11 হ'ব লাগে কিন্তু ইয়াত কি দিছে 2 পাতিছে। আৰু বাকীকেইটাও চাওঁ, 6 লগত যদি 1 যোগ কৰোঁ কিমান হ'ব 7 হ'ব, 2 লগত যদি 4 যোগ কৰোঁ কিমান হ'ব 6 হ'ব, তেতিয়া অড নাম অডটো কি হ'ব এইটো 671। নেক্সট আছে ফাইণ্ড দি অড ওৱান ফ্ৰম দি নাম্বাৰ্ছ 41, 43, 47, 53, 61, 71, 73 আৰু 81। অপশ্যন দিছে 61, বি 71, চি 73, ডি 81। ইয়াত যদি আমি ভালকৈ অবজাৰ্ভ কৰোঁ ইয়াত দেখিম যে 41, 43, 47, 53, 61, 71, 73 এইকেইটা কি হয় প্ৰাইম নাম্বাৰ। প্ৰাইম নাম্বাৰ অৰ্থাৎ কি হয় মৌলিক সংখ্যা। কিন্তু 81টো যদি চোৱা এইটো কি হ'ব 9^81 হয়, অৰ্থাৎ ই প্ৰাইম নাম্বাৰ নহয়, এতিয়া কি হ'ব অডটো কি হ'ব 81। মৌলিক সংখ্যা মানে যিবিলাক সংখ্যা সংখ্যাটো নিজে আৰু একেৰে বিভাজ্য, বেলেগ একো সংখ্যাৰে বিভাজ্য নহয়, তাকে মৌলিক সংখ্যা বোলে। নেক্সট ফাইণ্ড দি মিচিং নাম্বাৰ অফ 6859, 5832, 4193, 4096, 3375। গাইজ এইটো অলপ টাফ হয় ছিৰিজটো, কিন্তু এনেকুৱা ছিৰিজ দুই এটা মানুহে আছে আৰু সেইকেইটাকে ৰিপিটেড দি থাকে, এইবিলাক তুমি লজিকটো জাষ্ট মনত ৰখালে হ'ব ছিৰিজটো। এই অপশ্যনটো চাই লওঁ আমি 2755, বি 274, চি 256, ডি 274। এই ছিৰিজকেইটা আচলতে কেনেকৈ বনাইছে, ইয়াত এইটো হ'ব 15 কিউব, কিউবৰ ছিৰিজ হয়, 15 কিউব 3375, এইটো তোমালোকে নিজে চাই ল'বা, মই ইয়াত কৰি নেদেখাওঁ বহুত লেংথি হ'ব নহ'লে প্ৰচেছটো। এইটো হ'ব 16 কিউব, এইটো হ'ব 17 কিউব, 18 কিউব, এইটো 19 কিউব। তেতিয়া এইকেইটা যদি কিউব হয় তেতিয়া এইটো কি হ'ব 14 কিউব, আৰু যদি আমি 14 কিউব কওঁ তেতিয়া আমি আনচাৰটো কি পাম বি, আনচাৰটো কি হ'ব 2274, এইটো তোমালোকে নিজে কৰি চাবা। নেক্সট দিছে ইফ এ এণ্ড বি আৰ পজিটিভ নাম্বাৰ্ছ, আৰু ইয়াত দিছে 2a ইকুৱেল টু বি টু দি পাৱাৰ 3 এণ্ড বি টু দি পাৱাৰ এ ইকুৱেল টু 8, ফাইণ্ড দি ভেলু অফ এ এণ্ড বি। ইয়াত আমি যদি ইকুৱেট কৰোঁ 2 ইকুৱেল টু কিমান হৈছে বি, আৰু এ ইকুৱেল টু যদি আমি পাৱাৰকেইটা ইকুৱেট কৰোঁ তেতিয়া কি হ'ব 3, আৰু এই বিটো চাওঁ আমি বিটো কি হ'ব বি টু দি পাৱাৰ এ ইকুৱেল টু 8টো আমি কেনেকৈ লিখিব পাৰোঁ 2 কিউব, ইয়াতো কি হ'ব বি ইকুৱেল টু 2 হ'ব, এ ইকুৱেল টু 3 হ'ব, আনচাৰটো কি হ'ব বি, এ ইকুৱেল টু 3, বি ইকুৱেল টু 2। নেক্সট চাওঁ হুইচ অফ দি ফলোয়িং ছেট ইজ ইকুইভেলেণ্ট টু ছেট এ ইকুৱেল টু ব্ৰেকেট এ বি চি ডি ই। অপশ্যন দিছে এ বি ইকুৱেল টু 1, 2, 3, 4, 5, বি ইকুৱেল টু
बी सी ए बी एफ सी डी से बी इक्वल टू माइनस वन जीरो टू फोर डी डी से बी इक्वल टू ब्रेकेट ए सी इ ইয়াত ইকুইভেলেন্ট সেট বিচাৰি লৈছে অৰ্থাৎ ইকুইভেলেন্ট সেট কাক কয় এইটো জানিলে হৈ যাব। ইকুইভেলেন্ট সেট মানে কি, ইয়াত আমি এইকেইটা এ বি চি ডি এইবিলাক এলিমেণ্ট বুলি কয়, ইয়াত যিমানটা এলিমেণ্ট আছে বেলেগ ছেটৰ যদি সেই সমান এলিমেণ্ট থাকে তেতিয়া কি ক'ম, আমি এই ছেটটো ইকুইভেলেণ্ট বুলি ক'ম। ইয়াত চাওঁ আমি কেইটা আছে, এক দুই তিনি চাৰি পাঁচটা আছে, পাঁচটা এলিমেণ্ট আছে। তেনেকৈ আমি ঠিক যদি বিট চাওঁ, বিটটোত কিমান আছে, এক দুই তিনি চাৰি পাঁচটা এলিমেণ্ট আছে, তেতিয়া কি হ'ব, এ লগত বি ইকুইভেলেণ্ট হ'ব, আনসারটা হবো এ। নেক্সট 14, এ বি সি হায়ার এ কার ফর 720 রুপিস এন্ড ইউজ ইট ফর 9 hour, 10 hour এন্ড 13 hour রেসপেক্টিভলি। হায়ার চার্জ পেড বাই বি এন্ড বি এ কি চার্জ দিব আমার প্রশ্ন সুদিছে। ইয়াত প্রশ্ন কি দিয়া আছে, এ বি সি হায়ার কার কি দিছে 720, টোটেল সিহঁতি 720 পে করলে আর ইউজ করলে 9 ঘণ্টা 10 ঘণ্টা আর 13 ঘণ্টার কারণে। এটা আমি কি করি, টোটেল হাওয়ার কি ইউজ করলে এটা উলাই লম, প্রথমতে 9 প্লাস 10 প্লাস 13 ইকুয়াল কি হব, 9 হাতে 22 22 হাতে 10 32 32, এতিয়া টোটেল ঘণ্টাৰ লগত কিমান হ'ব, টোটেল ভাড়াটো হৰণ কৰিম, কিমান হ'ব 720/32, এতিয়া কিমান হ'ব, 1 ঘণ্টাত কিমান পইচা লয় সেইটো ওলাই যাব। আৰু 32 যদি আমি ইয়াত কটাকটি কৰোঁ তেতিয়া কি হ'ব, 22.5, এই 22.5 হৈছে 1 ঘণ্টাত কিমান পয়সা লয়। এতিয়া বি এ কি দিয়ে কারণে ইউজ করলে 10 ঘণ্টা, সেইকাৰণে আমি কি করম ইন্টু 10 কৈ দিম, কি হব 225 হব, অ্যান্সারটা কি হব, তাহলে বি হব। নেক্সট ফাইন্ড আউট দি মিসিং নাম্বার অফ 8, 7, 11, 12, 14, 17, 17, 22। এই গাইজ এই সিরিজ তোমালোকে ইয়াত যদি আমি ফার্স্ট আর সেকেন্ড টু ডিফারেন্স ওলাই বা থার্ড টু ডিফারেন্স ওলাবলে যাও তেতিয়া কনফিউজ হয়ে যাম, কারণ ইয়াত 17, 17 আছে, ইয়াত 11, 12, মানে একো লিঙ্ক নথকা নিচিনা লাগে। কিন্তু ইয়াত যদি তুমি কনজিকিউটিভ নাম্বার কেটা চা, মানে কি হব 8 প্লাস, যদি আমি 3 ধরো তেতিয়া কি হব 11, 11 প্লাস 3 ধরলে কি হব 14, 14 প্লাস 3 ধরলে কি হব 17, আর ইয়াত তেনেকে চাও 7 প্লাস যদি আমি কি করো 5 কম কি হব 12, 12 প্লাস 17 করলে কি হব, 12 প্লাস 5 করলে কি হব 17 হব, 17 প্লাস 5 করলে কি হব 22, তেতিয়ালে ইয়াত কি হব 17 প্লাস 3 কি হব 20, অ্যান্সার ধরে কেন হব 20। গাইজ থ্যাংকস ফর ওয়াচিং, প্লিজ লাইক শেয়ার এন্ড সাবস্ক্রাইব, এনেকে মই তোমালোকলে আৰু নতুন নতুন দরকারি ভিডিও লৈ আহিম। থ্যাংক ইউ, থ্যাংকস ফর ওয়াচিং।